নমস্কাৰ মোৰ চেনেলটিলৈ স্বাগতম জনাই পুনৰ এটি নতুন ৰেচিপি লৈ আহিছোঁ। আজিৰ এই ৰেচিপিটোত মই পকৰা বনাইছোঁ। এই পকৰা কেইটা কেনেদৰেনো বনালোঁ তাকে মই আপোনালোকক দেখুৱাব লৈছোঁ। পকৰা কেইটা বনাওঁতে মই আধা বাটি ভুজিয়া লৈছোঁ আৰু আধা বাটি মগু লৈছোঁ। মগুখিনি ভালদৰে তিয়াই লৈছোঁ। 2-1 পিচ নাৰিকলো আছে। এই মগু আৰু ভুজিয়াখিনি মই একেলগে লগ কৰি গ্ৰাইণ্ডাৰত দি দিম। প্ৰথমতে ইয়াতে মই মগুখিনি দি দিলোঁ, তাৰ পাছতে ভুজিয়াখিনিও দিলোঁ। ভুজিয়াখিনি দি অকণমান পানী দিছোঁ, নিমখখিনিও দিলোঁ আৰু ইয়াতে অলপ পানী দি আদা নহৰু দিছোঁ। আটাইখিনি দি মই গ্ৰাইণ্ডাৰত পেষ্টটো বনাই ল'লোঁ। ইয়াতে মই কেৰাহীখন পাতি দিছোঁ। কেৰাহীখনত ৰিফাইন তেল দিছোঁ আৰু ইয়াতে পিঁয়াজ কাটি লৈছিলোঁ। পিঁয়াজখিনি মই অকণমান ডাঙৰকৈ কাটি লৈছোঁ। আপোনালোকৰ সুবিধা মতে কাটি ল'ব। এতিয়া ভালদৰে সানি লৈ পকৰাকেইটা এটা এটাকৈ দি গৈছোঁ আৰু পকৰাকেইটা খাবলৈ বিৰাটেই টেষ্টি হৈছে। ভুজিয়াৰ এটা মচমচীয়া গোন্ধ নাকত লাগি গৈছে। এনেদৰে ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে ভিডিঅ'বোৰ পাই থাকিবলৈ কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। আপোনালোকেও খাই চাব, খুব সহজ ৰেচিপি। ধন্যবাদ।